ৰাতিপুৱা সংযোগী পথেৰে আমি আহি থাকোঁতে আজি প্ৰত্যক্ষ কৰিলোঁ গৰবিল পথৰ কাষৰ পথাৰতে এজাক দুৰ্লভ প্ৰজাতিৰ ভাটৌ চৰাই। সেই ভাটৌ চৰাইৰ নান্দনিক দৃশ্য দেখি আমি সঁচাই মন আপ্লুত হ'ল, আৰু কেমেৰাত মানে সেই দৃশ্য আবদ্ধ নকৰাকৈ আমি থাকিব নোৱাৰিলোঁ। আৰু ৰাইজলৈ এটাই বিনম্ৰ অনুৰোধ যে এই দুৰ্লভ প্ৰজাতিৰ ভাটৌ হওক বা অন্য চৰাই যদি দেখে কোনেও যাতে গুলটি নামাৰে বা হেৰি নকৰে, তেওঁলোকৰ ভিডিঅ' সংৰক্ষণ কৰি যাতে সঁচাই যি প্ৰকৃতিৰ যি মনোমোহা দৃশ্য সকলোৱে যেন উপভোগ কৰে মোৰ অনুৰোধ থাকিল। সংযোগী পথেৰে আমি আহি থাকোঁতে আজি প্ৰত্যক্ষ কৰিলোঁ গৰবিল পথৰ কাষৰ পথাৰতে এজাক দুৰ্লভ প্ৰজাতিৰ ভাটৌ চৰাই। সেই ভাটৌ চৰাইৰ নান্দনিক দৃশ্য দেখি আমি সঁচাই মন আপ্লুত হ'ল, আৰু কেমেৰাত মানে সেই দৃশ্য আবদ্ধ নকৰাকৈ আমি থাকিব নোৱাৰিলোঁ। আৰু ৰাইজলৈ এটাই বিনম্ৰ অনুৰোধ যে এই দুৰ্লভ প্ৰজাতিৰ ভাটৌ হওক বা অন্য চৰাই যদি দেখে কোনেও যাতে গুলটি নামাৰে বা হেৰি নকৰে, তেওঁলোকৰ ভিডিঅ' সংৰক্ষণ কৰি যাতে সঁচাই যি প্ৰকৃতিৰ যি মনোমোহা দৃশ্য সকলোৱে যেন উপভোগ কৰে মোৰ অনুৰোধ থাকিল।